নমস্কাৰ বন্ধু বান্ধৱীসকল পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আজি অসমৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছো এই পোষ্টসমূহৰ কাৰণে 8 পাছৰ পৰা গ্ৰেজুৱেট পাছলৈকে যি সকল কেণ্ডিডেট আছে সকলোৱে আবেদন কৰিব পাৰিব পোষ্টসমূহ কৰাৰ বাবদ আপোনালোকক যথেষ্ট পৰিমাণে এটা ভাল চেলাৰী লগতে বহুতো বেনিফিট দিয়া হ'ব গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব আজি এক নম্বৰ পোষ্ট মুকলি কৰা হৈছে নেশ্যনেল হেল্থ মিছন ৰিক্ৰুটমেণ্ট 2026 তো নেশ্যনেল হেল্থ মিছনৰ ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে পোষ্টটো মুকলি কৰিছে ষ্টাফ নাৰ্ছৰ বিভাগত প্ৰায় 2204টা পোষ্ট মুকলি কৰিছে আৰু এই পোষ্টসমূহ কন্টেক্সুৱেল বেচিছত মুকলি কৰা হৈছে নেম অফ অৰ্গেনাইজেশ্যন নেশ্যনেল হেল্থ মিছন NHM অসম এডুকেশ্যনেল কোৱালিফিকেশ্যন এই পোষ্টৰ কাৰণে BSc নাৰ্ছিং GNM কোৰ্স পাস কৰা কেণ্ডিডেট বিচৰা হৈছে তো যিসকলে BSc নাৰ্ছিং কৰিলে বা GNM কোৰ্স পাস কৰিলে তো তেওঁলোকে জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব এক্সপেৰিয়েন্স মেনশন কৰা হোৱা নাই কোনো ধৰণৰ এক্সপেৰিয়েন্স নালাগে ফ্ৰেছাৰ সকলে এই জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ইয়াতে আপোনালোকক জবটো কৰাৰ বাবে দৰমহা দিয়া হ'ব 20000 টকা প্ৰতি মাহে দৰমহা আপোনালোকে পাই যাব এই জবটো কৰাৰ বাবদ ইয়াৰ লগতে এজ লিমিটটো মেনশন কৰি দিয়া হৈছে এজ লিমিট আপোনালোকৰ 40 বছৰলৈকে যি সকল কেণ্ডিডেট আছে তেওঁলোকে এই জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু আপোনালোকে এজ লিমিট মানে এজৰ যিটো প্ৰুফ হিচাপে আপোনালোকে HSLC এডমিট কাৰ্ড বা বাৰ্থ চাৰ্টিফিকেটখন আপোনালোকে ডকুমেন্ট হিচাপে ইয়াত আপোনালোকে আপলোড কৰিব লাগিব এই সিলেকশন পাই যাব OBC MOBC সকলে 3 বছৰকৈ SC ST সকলে 5 বছৰকৈ আৰু PWBD সকলে 10 বছৰ এপ্লিকেশন ফিস নো এপ্লিকেশন ফিস এই জবটো আবেদন কৰাৰ বাবদ আপোনালোকে কোনো ধৰণৰ এপ্লিকেশন ফিস পে কৰিব নালাগে ফ্ৰী কৈ আবেদন কৰিব পাৰিব তো অসম চৰকাৰৰ ফালৰ পৰা এই পোষ্টটো মুকলি কৰা হৈছে NHM ৰ ফালৰ পৰা নেশ্যনেল হেল্থ মিছন তো যি সকল আগ্ৰহী হয় আবেদন কৰি ল'ব এটা জোনটো দিয়া হৈছে NHM Assam zone wise detail of district তো zone wise আপোনালোকৰ কোন ডিস্ট্ৰিক্টত এই পোষ্টসমূহ মুকলি কৰা হৈছে এখন তালিকা বনাই দিয়া হৈছে ইয়াতে চাই ল'ব পাৰিব জোন বৰাক ভেলি ডিস্ট্ৰিক্টসমূহ হৈছে কাছাৰ হাইলাকান্দি শ্ৰীভূমি কৰিমগঞ্জ তো এই বৰাক ভেলি যিটো জোন এই জোনত এই সমূহ ডিস্ট্ৰিক্টত জবটো মুকলি কৰা হৈছে সেকেন্ড আছে চেন্ট্ৰেল অসম ইয়াতে আপোনালোকৰ মৰিগাঁও নগাঁও হুজাই একে তিনটা ডিস্ট্ৰিক্টত পোষ্টটো মুকলি কৰিছে তাৰ পিছতে আছে লোৱাৰ আসাম ইয়াতে আপোনালোকৰ বাজিলি বাক্সা বৰপেটা বঙাইগাঁও চিৰাং ধুবুৰী গোৱালপাৰা নলবাৰী কামৰূপ মেট্ৰ কামৰূপ কুকুৰাঝাৰ সাউথ সালমাৰা আৰু তামুলপুৰ তো লোৱাৰ আসামত এই সমূহ ডিস্ট্ৰিক্টত মুকলি কৰিছে ইয়াৰ পিছতে আছে নৰ্থ আসাম ইয়াতে আপোনালোকৰ বিশ্বনাথ দৰং শোণিতপুৰ আৰু ওদালগুৰি ডিস্ট্ৰিক্টত মুকলি কৰিছে আপাৰ আসামত মুকলি কৰা হৈছে চৰাইদেউ ধেমাজি ডিব্ৰুগড় গোলাঘাট যোৰহাট লখিমপুৰ মাজুলী শিৱসাগৰ তিনিচুকীয়া তো এই সমূহ ডিস্ট্ৰিক্টত এই জবটো মুকলি কৰা হৈছে যি সকল আগ্ৰহী হয় আপোনালোকে যদি এই ডিস্ট্ৰিক্টত নেশ্যনেল হেল্থ মিছনৰ আন্ডাৰত এই জবটো কৰিব বিচাৰে তো এই পোষ্টটোৰ কাৰণে অতি সোনকালে আবেদন কৰি ল'ব পাৰিব আবেদন কৰিবৰ কাৰণে ইয়াতে আপোনালোকে ইয়াতে যিটো অফিচিয়েল ওয়েবসাইট দিয়া হৈছে তাতে আপোনালোকে ভিজিট কৰি আবেদন কৰিব পাৰিব এই ওয়েবসাইটত গৈ আপোনালোকে জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব অনলাইন এপ্লিকেশন ফৰ্ম লিংক এডভাৰটাইজমেন্ট ডিটেইলছ লিংক অফিচিয়েল ওয়েবসাইট লিংক এই গুটে লিংকসমূহ ভিডিঅ'ৰ ডেসক্ৰিপচনতে পাই যাব তাতে গৈ ক্লিক কৰি জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব প্ৰথম যেতিয়া আপোনালোকে অনলাইন এপ্লিকেশন ফৰ্মটোত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত ইয়াৰ যিটো অনলাইন এপ্লিকেশন ফৰ্ম সেই ফৰ্মখন নতুনকৈ এটা পেজ ওপেন হ'ব আৰু সেই পেজত আপোনালোকৰ পাৰ্সোনেল ডিটেইলছ লগতে এডুকেশ্যনেল কোৱালিফিকেশ্যনৰ যিসমূহ ডিটেইলছ সেই গুটে ডিটেইলছসমূহ ফিল কৰিব লাগিব ইয়াৰ পিছতে আপোনালোকৰ যিসমূহ আপলোড ডকুমেন্ট তো পাৰ্সোনেল যিসমূহ ডকুমেন্ট বা এডুকেশ্যনেল কোৱালিফিকেশ্যনৰ যিসমূহ ডকুমেন্ট এই ডকুমেন্টসমূহ আপলোড কৰিব লাগিব আপলোড কৰাৰ পিছতে আপোনালোকে সাবমিটত ক্লিক কৰি জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব তো সাবমিট কৰাৰ পিছতে আপোনালোকৰ যিটো একনলেজমেন্ট উলাব সেই একনলেজমেন্ট আপোনালোকে পিন কৰি ৰাখি ল'ব এডভাৰটাইজমেন্ট ডিটেইলছটো আপোনালোকে চাব বিচাৰিলে ক্লিক হাৰটোত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এডভাৰটাইজমেন্টৰ যিটো ডিটেইলছ সেই ডিটেইলছটো এনেদৰে খোল খাই যাব তো ইয়াতে আপোনালোকে জবটোৰ বিষয়ে গুটেখিনি ভালদৰে চাই ল'ব পাৰিব কেতিয়াৰ পৰা ইয়াৰ লিংকটো মুকলি কৰিব বা কেতিয়ালৈকে লাষ্ট ডেট আছে কিমানটা পোষ্ট মুকলি কৰা হৈছে কিমান টকা দৰমহা দিয়া হ'ব
কি ডকুমেণ্ট লাগিব, ক'ত কিমানটা SC সকলৰ কাৰণে ST সকলৰ কাৰণে বা কিমানটা পোষ্ট মুকলি কৰিছে গোটেইখিনি ইয়াতে দিয়া হৈছে। তো যিসকল ইউ আৰ আণ্ডাৰ ৰিজাৰ্ভ কেণ্ডিডেট তেওঁলোকৰ কাৰণে পোষ্ট আছে 1700 এটা, OBC MOBC সকলৰ কাৰণে 44টা পোষ্ট আছে, ST P সকলৰ কাৰণে পোষ্ট নাই, STH সকলৰ কাৰণে আছে 80টা, SC সকলৰ কাৰণে 209টা, T23 সকলৰ কাৰণে আছে 170টা। তো এটা গোটেইখিনি মেনশ্যন কৰি দিয়া হৈছে। মেক্সিমাম এজ আপোনালোকৰ কিমান বয়স হ'ব লাগিব তো গোটেইখিনি মেনশ্যন কৰি দিছে, আপোনালোকে চাই ল'ব পাৰিব। ইয়াতে চাই আপোনালোকে জবটোৰ কাৰণে আবেদন কৰি ল'ব। ইয়াৰ ষ্টাৰ্ট ডেটটো আৰম্ভ হৈছে 1 আগষ্ট, মানে আজি তাৰিখৰ পৰা ইয়াৰ অনলাইন এপ্লাই ডেটটো ষ্টাৰ্ট হৈছে আৰু ইয়াৰ লাষ্ট ডেট আছে 15 আগষ্টলৈকে। তো যিসকল আগ্ৰহী হয় 15 আগষ্টৰ আগতেই অতি সোনকালে জবটোৰ কাৰণে আবেদন কৰি ল'ব। সো বন্ধু বান্ধৱীসকল, এইডোখৰতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট, আপুনি যদি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নাপাহৰিব আৰু ভিডিঅ'টো যদি চাই ভাল পায় ভিডিঅ'টো লাইক শ্বেয়াৰ কৰি দিব। মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহোঁ এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশ্যন ফিজ বা ইণ্টাৰভিউ নামত ধন দাবী কৰা হয় 1 টকাও পে নকৰিব। ইয়াৰ পিছতে নেক্সট 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে শংকৰদেৱ শিক্ষা নিকেতন গহপুৰ ৰিক্ৰুইটমেণ্ট। গহপুৰত থকা শংকৰদেৱ শিক্ষা নিকেতনৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে। প্ৰথম পোষ্টটো মুকলি কৰা হৈছে TGD শিক্ষকৰ বিভাগত, 2টা পোষ্ট মুকলি কৰিছে, ছাবজেক্ট ৱাইজ ভেকেঞ্চিসমূহ ভাগ কৰি দিছে, মেথমেটিক্সত এটা পোষ্ট আৰু হিন্দীত এটা পোষ্ট। এই জবটো কৰাৰ বাবদ আপোনালোকক যথেষ্ট পৰিমাণে এটা ভাল চেলাৰী লগতে থকা আৰু খোৱা প্ৰভাইড কৰা হ'ব। দৰমহাটো কিমান টকা দিয়া হ'ব সেইটো ইয়াতে মেনশ্যন কৰা হোৱা নাই। দৰমহাটো আপোনালোকৰ এক্সপিৰিয়েঞ্চৰ ওপৰত ভিত্তি কৰি দিয়া হ'ব আৰু ইয়াৰ লগতে থকা খোৱা ফ্ৰীকৈ পাই যাব। শিক্ষাগত অৰ্হতাই পোষ্টটোৰ কাৰণে মাষ্টাৰ ডিগ্ৰী ইন দ্য কনচাৰ্ণ ছাবজেক্ট প্ৰিফেড পাই যাব BEd সকলে। তো যিসকলে মাষ্টাৰ ডিগ্ৰী কৰিলে তেওঁলোকে জবটোৰ কাৰণে আবেদন কৰিব পাৰিব, লগতে যিসকলে BEd কৰিলে সেইসকলে যদি আবেদন কৰে তেওঁলোকক প্ৰিফাৰেড দিয়া হ'ব। ফ্ৰেছাৰ কেন অলছ' এপ্লাই, জবটোৰ কাৰণে যিসকল ফ্ৰেছাৰ কেণ্ডিডেট যিসকলৰ কোনো এক্সপিৰিয়েঞ্চ নাই সেইসকলেও আবেদন কৰিব পাৰিব। ছেকেণ্ড পোষ্টটো মুকলি কৰা হৈছে পষ্ট গ্ৰেজুৱেট টিচাৰ বিভাগত, PGT শিক্ষকৰ বিভাগত পোষ্ট মুকলি কৰিছে 2টা, মেথমেটিক্সত এটা আৰু বায়'লজি এটা। তো যদি বটেনিৰ কাৰণে হয় প্ৰিফেড পাই যাব। চেলাৰীটো আপোনালোকৰ নিগেটেবল এজ পাৰ এক্সপিৰিয়েঞ্চ উইথ ফ্ৰী ফুড এণ্ড লোডিং। জবটো কৰাৰ বাবদ আপোনালোকক যথেষ্ট পৰিমাণে এটা ভাল চেলাৰী দিয়া হ'ব এক্সপিৰিয়েঞ্চৰ ওপৰত ভিত্তি কৰি, ইয়াৰ লগতে থকা আৰু খোৱা ফ্ৰীকৈ পাই যাব। এই জবটোৰ কাৰণে মাষ্টাৰ ডিগ্ৰী বিচাৰিছে, লগতে যিসকল BEd কেণ্ডিডেট তেওঁলোকে প্ৰিফাৰেড পাই যাব। এক্সপিৰিয়েঞ্চ বিচৰা হৈছে মিনিমাম 3 বছৰ এণ্ড এবভ এক্সপিৰিয়েঞ্চ বিচৰা হৈছে জবটোৰ কাৰণে। যিসকল এলিজিবল হয় আবেদন কৰি ল'ব। ছেকেণ্ড পোষ্টটো মুকলি কৰা হৈছে ইয়াৰ পিছতে ফেকাল্টি নেট বায়'লজিৰ বিভাগত পোষ্ট মুকলি কৰিছে এটা। দৰমহা আপোনালোকক দিয়া হ'ব 40,000 টকা প্ৰতিমাহে দৰমহা এই জবটো কৰাৰ বাবদ, ইয়াৰ লগতে থকা আৰু খোৱা ফ্ৰীকৈ পাই যাব। শিক্ষাগত অৰ্হতাই পোষ্টটোৰ কাৰণে মাষ্টাৰ ডিগ্ৰী বিচাৰিছে আৰু এক্সপিৰিয়েঞ্চ নেট কোচিং এক্সপিৰিয়েঞ্চ 3 বছৰ এণ্ড এবভ বিচৰা হৈছে। ইয়াৰ পিছতে পোষ্ট আছে ৱাৰ্ডেনৰ বিভাগত 2টা পোষ্ট, মেল ফিমেল দুয়োসকলে এই জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। দৰমহাটো নিগেটেবল এক্সপিৰিয়েঞ্চৰ ওপৰত ভিত্তি কৰি আপোনালোকক চেলাৰী দিয়া হ'ব আৰু ইয়াৰ লগতে থকা আৰু খোৱা ফ্ৰীকৈ পাই যাব। এই পোষ্টটোৰ কাৰণে শিক্ষাগত অৰ্হতা HSSLC পাছ হ'লে আবেদন কৰি ল'ব পাৰিব, মানে যিসকলে মেট্ৰিক পাছ বা হায়াৰ ছেকেণ্ডেৰী পাছ কৰিলে সেইসকলে আবেদন কৰি ল'ব পাৰিব। শিক্ষাগত অৰ্হতাৰ লগতে এক্সপিৰিয়েঞ্চ থাকিব লাগিব, 3 বছৰতকৈ অধিক এক্সপিৰিয়েঞ্চ এই পোষ্টটোৰ কাৰণে বিচৰা হৈছে। এপ্লিকেশ্যন ফিজ নীল। এই পোষ্টটোৰ কাৰণে আবেদন কৰাৰ বাবদ এই পোষ্টকেইটা কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ আপোনালোকে পে' কৰিব নালাগে, ফ্ৰীকৈ আবেদন কৰিব পাৰিব। তো যিসকল এলিজিবল হয় ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়'ডাটা বা ৰিজিউমখন চেণ্ড কৰি পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। যেতিয়া আপোনালোকে আবেদন কৰিব ছাবজেক্ট লাইনত মেনশ্যন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে। ইয়াৰ লগতে এটা 2টাকৈ কণ্টেক্ট নম্বৰ দিয়া হৈছে 9957354327, আনটো হৈছে 9854468366। এই নম্বৰকেইটাত যোগাযোগ কৰি পোষ্টটোৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব। লাষ্ট ডেট দিয়া হৈছে 6 আগষ্টলৈকে। পোষ্টকেইটা যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। চ' বন্ধু বান্ধৱীসকল, এইকেইটাই আছিলে আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট। যদি এই চাকৰিসমূহ আপোনালোকৰ কাৰণে উপকাৰী হয়
ভিডিঅ'টো লাইক কৰিব আপুনি যদি আমাৰ চেনেলত নতুনকৈ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিঅ'ৰ সৈতে লগ পাম অহাকালিলৈ